শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত উপস্থিত আছোঁ আৰু শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহৰ কিছু দৃশ্যাৱলী আপোনালোকক প্ৰথমে দেখুৱাই ল'ব বিচাৰিম, তাৰপিছত আপোনালোকক বিষয়টো ক'ম। বৰ্তমান মোৰ সৈতে কেমেৰা পাৰ্চন আছে হেমন্ত আছে, হেমন্ত প্ৰথম দৃশ্যাৱলী দেখুৱাই আছে। এয়া দেখিছে কিছু সংখ্যক শ্ৰমিকে কাম কৰি আছে, দেখিবলৈ পোৱা গৈছে গেৰুৱা ৰঙৰ যি আপোনালোকৰ দলীয় পতাকা, বিজেপিৰ দলীয় পতাকা দেখিবলৈ পোৱা গৈছে, তেওঁলোকে সুন্দৰকৈ সজাই পৰাই তুলিছে ইয়াৰ পৰা। আজি নিশা হয়তো তেওঁলোকে সজাই পৰাই সম্পূৰ্ণ কৰিব। আজি আপোনালোকক দৰ্শকসকলক জনাব বিচাৰিছোঁ যে এয়া বিজেপিৰ যি মন্ত্ৰীসভা গঠন হ'বলৈ গৈ আছে, সেই মন্ত্ৰীসভা গঠনৰ শপত গ্ৰহণৰ যি অনুষ্ঠান হ'ব, সেই শপত গ্ৰহণৰ অনুষ্ঠান এয়া কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত, শংকৰদেৱ যি কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহ আছে, শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত আনুষ্ঠানিকভাৱে ইয়াতে অনুষ্ঠান কৰা হ'ব। বৰ্তমান জনাইছোঁ যে মুখ্যমন্ত্ৰী পদটোক লৈ যথেষ্ট জল্পনা কল্পনা চলি আছিল, মুখ্যমন্ত্ৰী পদটোক লৈ বিভিন্ন চৰ্চা চলি আছিল, কোন হ'ব মুখ্যমন্ত্ৰী, হিমন্ত বিশ্ব শৰ্মা হ'বনে সৰ্বানন্দ সোণোৱাল হ'ব, এই লৈ যথেষ্ট জল্পনা কল্পনা চলিছিল। বিধায়িনী দলৰ বৈঠক হ'ব, সেই বিধায়িনী দলৰ বৈঠকখনত সম্পূৰ্ণ স্পষ্ট হ'ব যিখন ছবি, যিখন জল্পনা কল্পনা কৰি থকা যিখন ছবি, এখন পৰিষ্কাৰ হৈ পৰিব বুলি ইতিমধ্যে জনাইছে। কিন্তু মই বৰ্তমান উপস্থিত আছোঁ শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত উপস্থিত আছোঁ, শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত এই আপোনালোকক দেখুৱাই আছোঁ। যথেষ্ট তৎপৰতা দেখিবলৈ পোৱা গৈছে, শ্ৰমিকসকল ইয়াত যিমান শ্ৰমিক আছে সকলোৱে তৎপৰতা বৃদ্ধিৰে তেওঁলোকে যিমান পাৰে সিমান কাম কৰিছে, কাৰণ হয়তো কাইলৈ আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী পদটো ঘোষণা কৰাৰ পিছতে চাগে শপতগ্ৰহণ অনুষ্ঠানৰ যি আছে শপতগ্ৰহণ অনুষ্ঠানটিও সুকলমে আনুষ্ঠানিকভাৱে কৰিবলৈ তেওঁলোকে আগবাঢ়িছে। মই জনাই আছোঁ যে শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহ যিটো আছে, এই শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহতে মুখ্যমন্ত্ৰী, পৰৱৰ্তী মুখ্যমন্ত্ৰীগৰাকীক ইয়াতে আনুষ্ঠানিকভাৱে শপত গ্ৰহণ কৰোৱা হ'ব। আৰু ইয়াত বিজেপি যি পতাকা আছে, বিজেপি পতাকা সম্বলিত যি পেণ্ডেল তেওঁলোকে ইয়াতে তৈয়াৰ কৰি থকা দেখিবলৈ পোৱা গৈছে। যথেষ্ট আমি যদি কওঁ সম্পূৰ্ণ পথৰ পৰা, ৰাস্তাৰ পৰা ইয়ালৈকে একেবাৰে সুন্দৰকৈ তেওঁলোকে সজাই পৰাই তোলাৰ এক পদক্ষেপ ইতিমধ্যে হাতত লৈছে, এয়া দেখিবলৈ পোৱা গৈছে। মোৰ সৈতে কেমেৰা পাৰ্চন হেমন্ত আছে, হেমন্ত মই আমি ৰাতিপুৱাৰ পৰা আপোনাক বিভিন্ন দৃশ্যাৱলী দেখুৱাই আছোঁ। আৰু এতিয়া বৰ্তমান আমি 10:30 হৈছে, শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত উপস্থিত আছোঁ, এই প্ৰেক্ষাগৃহৰ পৰা আপোনালোকক এই দৃশ্যাৱলী দেখুৱাই আছোঁ যে আগন্তুক যি মুখ্যমন্ত্ৰী হ'ব, মুখ্যমন্ত্ৰীৰ শপতগ্ৰহণ অনুষ্ঠান ইয়াতে আৰম্ভ হ'ব। খুব সুন্দৰকৈ সজাই পৰাই তোলা দেখিবলৈ পোৱা গৈছে, একেবাৰে পথৰ সন্মুখৰ পৰা ইয়ালৈকে খুব তৎপৰতা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে।